ছাৰ বাইদেউসকল, আজি শিক্ষামন্ত্ৰী মহোদয়ৰ প্ৰায় 31টা ছাত্ৰ সংগঠনৰ লগত এক আলোচনা অনুষ্ঠিত হৈছিল আৰু এই আলোচনাত ছাত্ৰ সংগঠনসমূহে ভালেখিনিও দাবী উত্থাপন কৰিছে আৰু পৰামৰ্শ উত্থাপন কৰিছে। তাক লৈ শিক্ষামন্ত্ৰী মহোদয়ে কি বক্তব্য দাঙি ধৰিছিল আপোনালোকে শুনকচোন। আজি সদৌ অসম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, কাৰ্বি ছাত্ৰ সন্থা, তাকাম মিচিং, পৰিণ কেৱাং, সদৌ অসম ট্ৰাইবেল সংঘ, সদৌ অসম কোচ ৰাজবংশী ছাত্ৰ সন্থা আদিকে ধৰি 31টা ছাত্ৰ সংগঠনৰ লগত অসমৰ বিভিন্ন শৈক্ষিক সমস্যাসমূহৰ বিষয়ে আমি আলোচনা কৰোঁ আৰু এই আলোচনা এটা পদ্ধতিগতভাৱে এটা ষ্ট্ৰাকচাৰ্ড ডিছকাশ্যন ভৱিষ্যতলৈ আগবাঢ়িব। আজি এই আটাইকেইটা সংগঠনে সমূহীয়াভাৱে মুঠ 18টা বিষয়ৰ ওপৰত 60টা দাবী তেওঁলোকে আমাক দিছে। এই 18টা বিষয়ৰ 60টা দাবীৰ ওপৰত আমাৰ শিক্ষা বিভাগে ইয়াৰ উত্তৰসমূহ যুগুত কৰি বা ইয়াৰ মতামতসমূহ যুগুত কৰি আমি তেওঁলোকক পুনৰ জনাম আৰু জনোৱাৰ পাছত আমি পৰৱৰ্তী আলোচনা তেওঁলোকক লগত আৰম্ভ হ'ব। আমি অসমৰ সমাজ জীৱনখনক লগত লৈ এই বিভিন্ন ছাত্ৰ সংগঠন, শিক্ষক সংগঠন সকলোকে আমি লগত লৈ শিক্ষাৰ যিটো সংস্কাৰ আৰু আমাৰ শিক্ষা ব্যৱস্থাটোক এটা উন্নত বিশ্ব মানদণ্ড সম্পন্ন শিক্ষা ব্যৱস্থালৈ উন্নীত কৰাৰ কাৰণে একেলগে আমি কাম কৰিম। নাই, আসন ক'ৰবাত নাটনি হৈছে, সামগ্ৰিকভাৱে আমাৰ আসনৰ নাটনি হোৱা নাই, কিন্তু ছাত্ৰ ছাত্ৰীসকলে বিশেষ কিছুমান শিক্ষানুষ্ঠানতে নামভৰ্তি কৰাৰ কাৰণে আটাইতকৈ বেছি আগ্ৰহ প্ৰকাশ কৰিছে। কিছুমানৰ প্ৰতি আকৰ্ষণটো বেছি, কিছুমানত কম, গতিকে য'ত একেলগে থোপ খাই পৰিছে তাতে আসনটো নাটনি হোৱা নিচিনা দেখাইছে, কিন্তু সামগ্ৰিকভাৱে গোটেই অসমত তেনেধৰণৰ নাটনি নাই আৰু সমস্যাটো সমাধান কৰাৰ কাৰণে আমি মৰ্ণিং শ্বিফ্ট, ইভিনিং শ্বিফ্ট খোলাৰ কাৰণেও পৰামৰ্শ আগবঢ়াইছোঁ। বহুকেইখন হাইস্কুলক আমি হায়াৰ ছেকেণ্ডেৰী স্কুললৈ মানে উন্নীত কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ। ব্যক্তিগত খণ্ডৰ বহু স্কুলক তেওঁলোকক ক্লাছ 11 শ্ৰেণীটো আৰম্ভ কৰাৰ কাৰণে, যেনে জাতীয় বিদ্যালয় শংকৰদেৱ শিশু নিকেতন আদিক একাদশ শ্ৰেণী এই বছৰৰ পৰা আৰম্ভ কৰাৰ কাৰণে আমি অনুমতি প্ৰদান কৰিছোঁ। নামভৰ্তি বিনামূলীয়া নামভৰ্তিৰ আঁচনিখন অব্যাহত থাকিব, কাৰণ মাত্ৰ চৰ্ত এটাই থাকিব যে ছাত্ৰ বা ছাত্ৰীগৰাকীৰ পিতৃ মাতৃৰ বাৰ্ষিক আয় 2 লাখ টকা বা তাতকৈ কম হ'ব লাগিব। শিক্ষা বিভাগে কোনো সুকীয়া SOP নিদিয়ে স্কুল খোলা বা মহাবিদ্যালয় খোলা সম্পৰ্কত। স্বাস্থ্য বিভাগে ইয়াৰ SOPখন দিব আৰু তেওঁলোকৰ পৰা যেতিয়াই আমি SOPখন পাম আমি সেইমতে কাম আৰম্ভ কৰিম। 15 দিনৰ ভিতৰত মই সেইখন স্বাস্থ্য বিভাগৰ পৰা SOPখন প্ৰকাশ পোৱাৰ পাছত আমি সিদ্ধান্ত হয় 30 বা 31, আজিতো 30 তাৰিখ, কাইলৈহে 31 তাৰিখ, গতিকে অলপ অপেক্ষা কৰক, নিশ্চিত হ'ব। কি ক'লে? শিক্ষাৰটো কোনো ৰাজনীতিকৰণ হোৱা নাই, এইটো আগৰ পৰাই সিদ্ধান্ত আছে। সেইমতে আমি কলেজৰ মানে শিক্ষানুষ্ঠান SMC, SMDC বা গভৰ্ণিং বডিত আমি কোনো প্ৰত্যক্ষ সক্ৰিয় ৰাজনীতিত জড়িত ব্যক্তিক আমি তাত নিদিওঁৱে, সভাপতি বা সদস্য আমি মনোনীত নকৰোঁৱে। কি কৈছে? নিশ্চিত হবে, এইটো মই কৈছোঁ যে এইটো আজি আলোচনা আজি শেষ নহয়, এইটো পদ্ধতিগত এটা আলোচনা আজিৰ পৰা আৰম্ভ।